বহিলে উঠিব নোৱাৰো আৰু উঠিলে বহিব নোৱাৰো মোৰ মানে বিষটো একদম আগৰ একেবাৰে নাই Price value? Phone for price. By the side, phone for price. Okay. More as a baro or manabra, Pokalar big, cook Pokalar big, la busy way. Our emerald the head. Emerald okay. L2, L1, L2, 2, 3, 3, 4. Good at fuse okay, bulge out and mostly सबके बेसिक है L4 L5 डिस्क बल्ज হৈছে ইয়াত চাব পাৰে আপুনি এণ্ড L5 S1 ডিস্ক প্ৰটেকশ্যন মানে পাঁচটা ডিস্ক ক'ব গ'লে স্লিপ আছে এটা ডিস্ক বেছি স্লিপ আছে L4 L5 সো হেকেৰা কাৰণে কি ফিজিক্যালি প্ৰবলেম হৈছিল ফিজিক্যালি মানে মই বহিলে উঠিব নোৱাৰো আৰু উঠিলে বহিব নোৱাৰো মোৰ মানে এনেকুৱা সমস্যা হৈ গৈছিল মোৰ মানে মানে সাপোর্ট লাগে সাপোর্ট নহলে মই থিয় হবই নোৱাৰো আৰু মানে কি বহাৰ পাছত উঠিলে একদম অন্ধকাৰ দেখো মানে মোৰ মানে দাদা এজনে ডক্টৰ প্ৰদীপ শৰ্মা দাদাই মানে আপোনাৰ এড্ৰেছটো দিলে যে তাৰপিছত মই আৰু মানে আৰু বেলেগ চিন্তা কৰাই নাই আৰু যে মই এই এড্ৰেছটো পালো বেলতলাত মোৰ মামাৰ ঘৰ তাতে থাকি ট্ৰিটমেণ্ট কৰি আছো এতিয়া মানে মোৰ এনেকুৱা হৈছে মানে মোৰ মানে বিষটো একদম আগৰ একেবাৰে নাই তাৰমানে একদম আগৰ নিচিনা হৈ গৈছে মানে বিষটো একেবাৰে নাই আগৰ নিচিনা আজি 12 বছৰ আগৰ যিটো আছিল বিষ একেবাৰে নাই ভাবিছিলো ছোৱালীজনী গৰম বন্ধত জুলাইত আহিম বুলি তাৰপিছত দেখিলো নাই আৰু তোমাৰ দিগদাৰি হৈ গ'ল আৰু বেছি কণ্ডিশ্যন বেয়া হৈ যাব মই একদম লগে নাগদিনা ৰাতি সিদ্ধান্ত লৈছো পিছদিনা আহি গৈছো খুব ভাল সো তেনেকে আপোনালোকে মেছেজ পালে যে উইথ প্ৰুফ এমআৰআই লগতে যে কিছুমান দিনৰ ভিতৰতে এনেকা এমআৰআই ৰিজাল্ট থকা পেশেন্টে যদি ভাল পাব পাৰে তেনেহলে বহুতে ভাল পাব পাৰে সো বেছি লেট নকৰো ট্ৰিটমেন্টৰ কিছুমান টিপছ দেখাম ক্লিপ চাওক এণ্ড ভাল লাগে যদি শ্বেয়াৰ কৰক আপুনি যদি ভিডিঅ' শ্বেয়াৰ কৰে তেনেহলে আৰু কিছুমান মানুহে ভাল পাব পাৰিব হয়নে হয় সো ষ্টাৰ্ট কৰোঁ আমি এইটো কৰাৰ পৰা আজি কিদিনৰ পৰা সেই বস্তুটো একদম নাই আৰু মোৰ মাথাটো বহুত পাতল লাগিছে ढीला ढीला आवले प्लस ढीला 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 बस ढीला स्टेप करे like this ढीला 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 लूज एक साइड घुरी उठी गई सब ओके ढीला लूज उसका हिसाब करें ठीक है सर ঠিক আছে Sure? sure ओके ঘৰখনৰ বস্তু ভাল আছে মেইনটেইন কৰক কথাবিলাক মানক যিকেইটা বুজোৱা গৈছে হাই থাকক সুস্থ থাকক কিবা অসুবিধা হ'লে মই আছো বাস এনেকৈ কৰি থাকিব